তো এটা সেকেন্ড ভিডিওত আমি স্টার্ট কইব লৈছো এটা আমি গৈছো বড়োলেন মিস্ট্রিজ জন্তু জায়গাত মানে আমার বড়ু সকলৰ মানে জিমানখিনি শহীদ হল জিমানখিনি মানে মানুহ তেওঁলোকৰ নিজৰ ভাষা সংস্কৃতিৰ কাৰণে জিমানখিনি শহীদ হৈছে তেওঁলোকক মানে স্মৃতি কৰি স্মৃতি যুগমীয়া কৰিবৰ কাৰণে এটা ষ্টেচু আছে তাত তো বলক আজি সেইটো দেখাম ভালকৈ কেনেকুৱা লাগে ক'ব ভিডিঅ'টো চাই মেলি এতিয়া আমি এটা উপৰেদি পাহাৰ যাব লাগিব এনেকে গেটখন খুলিবলৈ এলাহ হৈ যায় মানে তাৰমানে ইয়াৰ কণ্ডিশ্যনটো কি হৈছে যিমান মানে বড়ো মানুহ বড়ো মানুহসকল মানে পূৰ্বপুৰুষ যিমান মানে আন্দোলন চান্দোলন আগতে যিমান কি হৈছিলে যিখিনি মানুহ মৰিছে তেওঁলোকৰ ষ্টেচু বনাই থোৱা আছে এইটো বহুত ভাল কাম কৰিছে একচুৱেলি আমাৰ যদি অসম চৰকাৰে যদি তেনেকৈ যদি কিবা এটা যদি পদক্ষেপ লয় তেতিয়াও মানে বহুত ভাল হ'ব গাটো বৰ এটা ভাল নহয় মানে মাতটো শুনিয়ে গম পাইছে চাগে আপোনালোকে তো জেগাডোখৰ বৰ্তমান বড়োলেণ্ডত আছে মানে আহোঁতে আহোঁতে ইভিনিং হৈ গ'ল মোৰ মানে কি আজি তিনিদিন হ'ল আহি ইয়াত থকাহি বঙাইগাঁৱত আছোঁ তো মানে সময় নোপোৱা হ'ল একেবাৰে ওলাই আহিবলৈ সময় নাপাওঁ গাটো ভাল লাগি থকা নাই সোমাই থাকোঁ এইবোৰ দেখাই দিছো এইখিনি মানুহ যিমানখিনি মানুহ ঢুকাইছে চবৰে এনেকে এইখিনি চাব পাৰে মানে বড়ো ভাষা প্ৰচাৰ কৰা বড়ো মেইন মানে বড়োকে হৈছে আচ্ছা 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 বড়োপা চাকৰি কৰিছিলোঁ তো আমি এতিয়া কোকৰাজা আহিলোঁ আৰু মোৰ লগত আছে বিশ্ব আছে আৰু লগৰ
লগত আছে জমিদার লগত আমাৰ একেলগে কাম কাম কৰা দাদা লগত পলু আহি পানি তো চিনাই কৰি দিছো তেওঁ মোক মানে বেগকে এইটো মানে আমাৰ গামোচা মোৰ যিখন গামোচা থাকে লগত তেওঁ গামোচা মানে মানে জাষ্ট খালি যিবিলাক যেনেকৈ পিন্ধে তেনেকৈ জাষ্ট খালি পিন্ধালে তো ভাল লাগিল বহুত আহক ভোগী আহক ধন্যবাদ বহুত নমস্কাৰ আৰু মোৰ ভাতৃ ভটিম আৰু সি আহিছে কি শিৱসাগৰ মই বঙাইগাঁও শিৱসাগৰ যোৱাই মই আৰু ভাল আছে এয়া ভাল খাইছোঁ বহুত ধুনীয়া ঠিক আছে খাব আৰু এটা কথা কওঁ সুস্থিৰ চাব লাগিব দাদা হয় আজি মোৰ ভাইটি এজন আহিছে শিৱসাগৰৰ পৰা খুব ধুনীয়া বান্তি বুলি দাদা লগ পাইছোঁ আমি আছোঁ এতিয়া কোকৰাঝাৰত আৰু আমি অমশ্ৰীৰ আছোঁ এতিয়া অমশ্ৰীৰ এখন ধুনীয়া হোটেল আমি ধুনীয়া ইয়াত খাবলৈ আহিছোঁ আৰু ধুনীয়া ধুনীয়া আমি খানা খাইছোঁ আৰু মোৰ ভাইটি আছে ধুনীয়া পৰিৱেশ খাব পাৰিব আমি আমি দেখাইছোঁ অকণমান আমি দেখাইছোঁ অকণমান আমাৰ মানে বড়োসকলৰ এইবোৰ দখনা তাৰপৰা আমাৰ এজন এটা পিছত সেনেকৈ কৰিছোঁ ইফালে আমি সেনেকেই আমি সেনেকেই এই আমাৰ গেষ্ট হৈছে জয় শ্ৰীৰাম তো সেনেকৈ আমি আছোঁ আৰু ভাল লাগিছে আৰু ভাইটি আছে মোৰ লগত তাৰ ব্লগত মই আছোঁ আজি ঠিক আছে গাইজ তো আমি বঙাইগাঁৱৰ পৰা আহিলোঁ মোৰ লগৰ আহিলোঁ এতিয়া কোকৰাঝাৰ তো এতিয়া বৰ্তমান কোকৰাঝাৰত আছোঁ তো এখন হোটেলখন নাম আছিলে অমশ্ৰী অমশ্ৰী হোটেল হোটেলখন নামটো ইয়াতে কোকৰাঝাৰ হয় ডিষ্ট্ৰিক্ট তো ইয়াতে আছোহি মানে মই এইখিনি দেখালোঁ অলৰেডি ভাল লাগিছে ইমান দূৰৰ পৰা আহিছোঁ তো দেখালে বহুত ভাল লাগিল আৰু এনেকৈ ইমানখিনি ট্ৰিট কৰিছে বহুত ভাল লাগিল দাদা হিচাপে আৰু বিশেষকৈ আমাৰ শিৱসাগৰৰ তাৰমানে জোঁৱাই জোঁৱাই বুলি কৈছে শিৱসাগৰৰ জোঁৱাই এওঁ তো অতি ভাল লাগিল তেনেকৈ আমাৰ ইয়াত ৱেলকামত এখন হোটেলত তেনেকৈ লিখা মানে যি পৰম্পৰা হয় তো তেনেকৈ আমিও যেনেকৈ নমস্কাৰ বনাওঁ তেনেকৈ একেই হয় সকলো একেই হয় জাষ্ট খালি কিছুমান জাষ্ট খালি ৰীতি নীতি পৰম্পৰা কিছুমান চেঞ্জ হয় তো সেইখিনি তেনেকুৱা নহয় তো আৰু দুদিন থাকি দুদিন বা তিনিদিন থাকিম আৰু ইয়াত অলপ ফুৰা চকা কৰিবলৈ আছে মোৰ জাষ্ট খালি গা ভাল নাইকিয়া গামালিকে আছিলে কাৰণে মানে মই কিছুমান জেগা আছে যেনেকৈ টুৰিষ্ট প্লেচ যিখিনি আছে ইয়াত মৰাণৰ ভিতৰত সেইখিনি মই যাব পৰা নাই হওক ইয়াত কোকৰাঝাৰৰ ধুনীয়া পৰিৱেশ আছে আৰু পৰিৱেশবোৰ চাই যাওক কোকৰাঝাৰৰ বিটিচি য'ত বিটিচিখন ইমান ধুনীয়া এটা পৰিৱেশ হৈছে তাৰপিছত আমাৰ ভাইটিয়ে ব্লগ কৰি আছে ধুনীয়াকৈ মই আশাবাদী আপোনালোকক সদায় সহযোগ কৰিব ভাইটিজনে নমস্কাৰ কৰিছোঁ তো কিবা এটা ক'ব এতিয়া চতু বান্তি কি ক'বা কোৱা হেল্ল' কৈ দিয়া তো এতিয়া আমি বিজিয়াৰ টাউনশ্বিপৰ পৰা ওলাই পিনি যাম এতিয়া গৰখীয়া থান তো ইয়াতে আছে বঙাইগাঁৱত আছে ন কিন্তু বঙাইগাঁৱত তো ইয়াৰ পৰা 40 কিলোমিটাৰ দূৰ বাকীখিনি ভিনদৰে ক'ব ইয়াৰ পৰা 40 কিলোমিটাৰ দূৰ আছে 45 মিনিটত পাই যাম অ'কে ঠিক আছে দেখাই আছোঁ আৰু 0.6 back in the time when I was lacking a dime a hopeless youth happy slowly get attracted to crime that's had in the lines to talk it out with practical minds that the folks within me get all my talents combined enacted a mime enlightened I decided to rhyme delighted and excited to plan and I'll rap till I'm prime started spilling ink on the paper and plan to get time but the world is by so wild they got me slapper defined never got a chance to never let me spit on the mic only cause I come from the land where people in white day and night I keep flowing completing all my demo tracks inspired being denied the right by any democrats unleash my race through music and dance the cultural shock that got my whole community tense that's when I close my eyes and talk to god peace in my head I'm singing this song and it goes like to choke you with tentacles survive by only those who prove to be sensible with only two choices good and the bad the hardest
God, peace in my head, I'm singing this song and it goes like every day on my knees praying to God that I make it. The only hope to keep me going is I know I'm autistic. The living stream, my haters agree I'm God gifted, but that don't mean I lay around like clinical bait. When it's mayhem in my head, it's a subliminal rate. Cycling monotony for me is cursed, it's dead. I'm only halfway through the face between birth and death. One day I wish to be like Eminem or Tupac and have a million people chanting, brother we, you rock. And maybe wish to have a girl like Emma Watson or even accept the Grammy on stage while mama's watching. But till then I'ma see days when the weather be rough, I better be tough. Brother, we gon' never give up. Now I'ma close my eyes and talk to God. Peace in my head, I'm singing this song and it goes like এইখন মেইন পুৰণ মানে মহাপ্ৰভু শ্ৰী শ্ৰী গুৰুকীৰ্তনৰ এতিয়া আমি এইফালে গৈ গৈ জাষ্ট বেছি দূৰ যাব নালাগে, অলপমান গৈ পিনি আমি থানখন পামগৈ আৰু। দেখাই আছোঁ কেনেকুৱা লাগিব। কোলাত লৈ বসুদেৱৰ গকুল গমন, নন্দ যশোদাই গৰ্গ ঋষিৰ দ্বাৰা কৃষ্ণৰ জাতকৰ্ম কৰাইছে। বঢ়িয়া, ইয়াত কি কি আছে সেইটো চাব পাৰিব। ইয়াত কাছ কেনেকুৱা কেনেকুৱা ন আছে, বামুণি দুৰা, কুটুকি শালিকা দুৰা, হালধীয়া কাছ, গংগা কাছ, তেনেকৈ মানে বিভিন্ন প্ৰজাতিৰ ইয়াত কাছ আছে পুখুৰীটোত। তো দেখা পাম চাগে কাছ, ও ছাৰ কাছ দেখা পামনে? অভিয়াছলি আহিব, পেট ভৰি আছে কাছ, ভোক লাগিলে আহি যাব। এতিয়া আমি শিৱসাগৰৰ পৰা আহি মানে ইমান দূৰ আহিছোঁ এতিয়া বৰপেটাত, মানে গৰখীয়া থান আছে, গৰখীয়া থানলৈ আহিলোঁ। তো ইয়াত লোকমান্য বিশ্বাস মানে ইয়াত সকলোৱে গামোচা বান্ধিলে মানে মনৰ মনোবাঞ্চা পূৰণ হয় বুলি কয়। তো আমি মই এনেকৈ তুমলি বিন্দু বা এনেকৈ সকলো একেলগে আহিলোঁ, আহি পিনি শৰাই দিলোঁ, চাকি জ্বলালোঁ, তাৰপিছতে মানে আৰু
এতিয়া পুখুরীতে মানে কাছ পোৱা যায় তো সেইখানে কাছকে চাই কাছ চাই আছো তো আৰু বেলেগ একো নাই জাষ্ট খালি মানে আহিব বহুত ধুনীয়া জেগা মানে হাইৱে'ৰ পৰা বেছি সোমাব নালাগে হাইৱে'ৰ পৰা 4 কিলোমিটাৰমান হ'ব ন 4 কিলোমিটাৰমান হাইৱে হ'ব তো সোমাই পানি আপোনাৰ ডাইৰেক্ট গেটৰ গেটখন আছেই দেখিবই আৰু গুগল মেপ গুগল মেপতো মানে পুৰা উপলব্ধ পোৱা যায় তো ঠিক আছে হ'ব চক হ'ব ফুৰি কৰক লাইভ সাবস্ক্রাইব এন্ড শেয়ার করব ধন্যবাদ।